বন্ধুসকল আপোনালোকে যিমান দামী মোবাইল ফোন ব্যৱহাৰ কৰি আছে আপোনালোকে সেই মোবাইল ফোনৰ দুগুণ দামত আপুনি পইচা ইনকাম কৰি সেই মোবাইল ফোনটো ব্যৱহাৰ কৰি ধৰি লওক আপুনি 10,000 টকা মোবাইল এটা ব্যৱহাৰ কৰি আছে আৰু আপুনি সেই মোবাইল ফোনটো ব্যৱহাৰ কৰি আপুনি 20ৰ পৰা 25,000 টকা আপোনাৰ ইজিলি আৰ্ন কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, মোৰ নাম ৰাহুল। আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছাম ক্ৰিয়েটৰ চাপটো অন্য এটা ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল, আমাৰ এই দৈনন্দিন জীৱনত ঠিককৈ লাগতিয়াল বস্তু হৈ পৰিছে মোবাইল ফোনটো। মোবাইল ফোনটো নহ'লে যে দিনটো নচলেই। আজি এই বৰ্তমান দিনত সকলোৱে মোবাইল ফোন ব্যৱহাৰ কৰে। ষ্টুডেণ্টে হওক বা হাউচৱাইফে হওক বা ৱৰ্কাৰে হওক, সকলোৱে বেলেগ বেলেগ ধৰণৰ মোবাইল ফোন ব্যৱহাৰ কৰে। স্মাৰ্টফোনে ব্যৱহাৰ কৰে, কিন্তু সকলোৰে প্ৰাইচ বেলেগ বেলেগ। ধৰি লওক আপোনালোকৰ মিড ৰেঞ্জৰ ষ্টুডেণ্ট হ'লে মিনিমাম 7,000 পৰা 10,000 টকীয়া মোবাইল এটা ব্যৱহাৰ কৰিব, আৰু হাউচৱাইফ হ'লে 10,000 পৰা 15,000 টকীয়া মোবাইল এটা ব্যৱহাৰ কৰিব, আৰু ৱৰ্কাৰ বা নিজা চেল্ফ এমপ্লয় হ'লে ধৰি লওক তেওঁলোকে 20,000 পৰা 25,000 টকীয়া এটা মোবাইল ব্যৱহাৰ কৰিব। কিন্তু আপোনালোকক যদি মই সোধোঁ, আপোনালোকে ধৰি লওক 20,000 টকীয়া মোবাইল এটাই ব্যৱহাৰ কৰিছে, আপোনালোকে সেই 20,000 টকীয়া মোবাইলটো ব্যৱহাৰ কৰি আপোনালোকে কেইটকা ইনকাম কৰিছে? মই যদি এই প্ৰশ্নটো সোধোঁ, আপোনালোকে ধৰি লওক আপুনি 25,000 টকীয়া মোবাইল এটা ব্যৱহাৰ কৰিছে, আৰু আপুনি সেই 25,000 টকীয়া মোবাইলটো ব্যৱহাৰ কৰি সেই মোবাইলটোৰ পৰা আপুনি কেইটকা ইনকাম কৰিছে, তেনেহ'লে প্ৰায়ভাগে ক'ব 1 টকা ইনকাম কৰা নাই। হেল্ল' বন্ধুসকল, আজি মই ভিডিঅ'ত আপোনালোকক একদম ইজিলি আপোনালোকক বুজাম আৰু আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ আপোনালোকৰ হাতত থকা মোবাইল ফোনটোৰ পৰা আপোনালোকে ইজিলি টকা ইনকাম কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে মোবাইল ফোনৰ পৰা আপোনালোকে টকা ইনকাম কৰিবলৈ হ'লে আপোনালোকে ভাল স্কিলছ জানিব লাগিব। যেনেকৈ আপোনালোকে ধৰি লওক, আপোনালোকৰ যদি মাজে সময়ে টাইম পায়, তেনেহ'লে আপোনালোকে ইউটিউবত বা ফেচবুকত আপোনালোকে ভিডিঅ' বনাব পাৰিব, নহ'লে আপুনি এডছ মাৰ্কেটিং কৰিব পাৰিব, নহ'লে আপুনি ছ'চিয়েল মিডিয়া মাৰ্কেটিং কৰিব পাৰিব, নহ'লে আপুনি ডিজিটেল মাৰ্কেটিং কৰিব পাৰিব, নহ'লে আপুনি থাম্বনেইল বা ভিডিঅ' এডিট কৰি আপুনি মাহত 10,000 পৰা 15,000 টকা ইজিলি আৰ্ন কৰিব পাৰিব। প্ৰথমতে মই কিছুমান স্ক্ৰীনশ্বট দেখাই দিছোঁ। এজন ইউটিউবাৰ আছে আমিত ইনফৰমেশ্যন, মই আপোনালোকক স্ক্ৰীনশ্বট দেখাইছোঁ। এওঁৰ যিবিলাক থাম্বনেইল ভিডিঅ' মই এডিট কৰোঁ, পাৰ ভিডিঅ' পাৰ থাম্বনেইল মোক 500কৈ দিয়ে, মানে দিনত 500কৈ দিয়ে। দিনত তেওঁৰ এটা ভিডিঅ' আৰু এখন থাম্বনেইল এডিট কৰিলে মোক দিনত 500কৈ দিয়ে। আপোনালোকৰ যদি আপোনালোকৰ কিছুমান স্কিল আছে, আপোনালোকে সেই স্কিলছবোৰ আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ মোবাইল ফোনটোৰ দ্বাৰা আপোনালোকে টকা আৰ্ন কৰিব পাৰিব। বন্ধুসকল, মই এতিয়া ভিডিঅ'টো ভালকৈ আৰম্ভ কৰি আছোঁ, আপোনালোকক ভালকৈ বুজাই আছোঁ। তাৰে আগতে আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকে মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ এই ইউটিউব চেনেলতে পাব। বন্ধুসকল, প্ৰথম কথাটো হ'ল আপোনালোকে কণ্টেণ্ট ক্ৰিয়েশ্যন। ইয়াত আপোনালোকে ফেচবুক, ইনষ্টাগ্ৰাম আৰু ইউটিউবত আপোনালোকে ভিডিঅ' বনাই আপোনালোকৰ সেই ভিডিঅ' বা সেই চেনেলটো আপোনালোকে মনিটাইজেশ্যন অন কৰি আপোনালোকৰ সেই ভিডিঅ'ত মনিটাইজ কৰি আপোনালোকে তাৰ পৰা ইজিলি আৰ্নিং কৰিব পাৰিব। লগতে আপোনালোকৰ চেনেলত বা আপোনালোকে ফেচবুকত বা আপোনালোকে ইনষ্টাগ্ৰামত যদি কাম কৰে, তেনেহ'লে আপোনালোকে কিছুমান স্পনচাৰৰ পইচা পাব। আৰু ছেকেণ্ডটো হৈছে আপোনালোকৰ এডছ মাৰ্কেটিং। বন্ধুসকল, আপোনালোকে এডছ মাৰ্কেটিং যদি আপোনালোকে ভালদৰে জানি লয়, আপোনালোকৰ মাহত আপোনালোকৰ 20,000 পৰা 30,000লৈ আপোনালোকৰ ইজিলি আৰ্নিং হ'ব। কেনেকৈ মই আপোনালোকক বুজাই দিছোঁ। যদি আপোনালোকে এডছ মাৰ্কেটিঙৰ ওপৰত একদম আপোনালোকে স্কিলছ পুৰা ডেভেলপ কৰিলে, আপোনালোকে ভাল স্কিলছ আনি লয় আপোনালোকে এডছ মাৰ্কেটিঙৰ ওপৰত, আপোনালোকৰ দিনত তথাপিতো আপোনালোকে নাজানিব পাৰে। মই আপোনালোকক চিম্পলি বুজাই দিছোঁ। আপোনালোকে যদি এডছ মাৰ্কেটিং আপোনালোকে শিকি যায়, আপোনালোকে একদম প্ৰফেচনেলভাৱে আপোনালোকে এডছ লগাব জানে, তেনেহ'লে আপুনি যিমান টকাৰ এডছ লগাব আপোনালোকৰ ক্লাইণ্টৰ, সিমান টকা আপোনালোকে ৰিটাৰ্ণ পাব এডছ মাৰ্কেটিং কৰিলে। আৰু সেইখিনি পইচা ধৰি লওক আপুনি কোনোবা কোম্পানী বা কোনো এটা ব্যক্তিৰ কিবা নিজা প্ৰডাক্ট এটা আপুনি এডছ লগালে, গুগল এডছ লগালে, সেই এডছটো ধৰি লওক আপোনালোক 5,000 টকাৰ আপুনি এডছ লগালে 2 দিনৰ কাৰণে, আপোনালোকে 2 দিনৰ পিছত সেই 5,000 টকাটো আপুনি ৰিটাৰ্ণ পাব। আৰু যিজন ক্লাইণ্টৰ আপুনি এডছ লগাই দিছে, তাৰ পৰা আপোনালোকে এক্সট্ৰাকৈ 2-3,000 টকা আপোনালোকে চাৰ্জ কৰিব পাৰিব। আপোনালোকে ধৰি লওক দিনত মিনিমাম এটা আপুনি এডছ লগালে, আৰু সেই এডছটো আপোনালোকৰ 5,000 টকাৰ এডছ লগালে, আপুনি ক্লাইণ্টৰ পৰা পালে 3,000 টকা, আৰু লগতে আপুনি গুগল এডছে আপোনালোকক বেক দিলে 5,000 টকা, আপোনালোকৰ হৈ গ'ল টোটেল 7,000-8,000 টকা। আপোনালোকে এনেকৈ ইজিলি দিনত ইনকাম কৰিব পাৰে। আৰু যদি আপুনি মাহত 25টাকৈ আপুনি মিনিমাম আপুনি 25টা এডছ এনেকৈ আপুনি ৰান কৰিব পাৰে, তেনেহ'লে আপোনাৰ এটা ভালেখিনি টকা আপুনি মাহত ইনকাম কৰিব পাৰিব। এতিয়া আহিছোঁ নেক্সট অপশ্যনটোলৈ। আপোনালোকে যদি ভালকৈ থাম্বনেইল এডিট কৰিব জানে, বা আপোনালোকে ভালকৈ ফটো এডিট কৰিব জানে, তেনেহ'লে আপোনালোকে ক্লাইণ্ট বিচাৰি আপোনালোকে মেইল কৰক, আপোনালোকে মেছেজ কৰক। যেনেকৈ মই প্ৰথমতে মোৰো বহুতো কষ্ট হৈছিল। প্ৰথমতে মই মেইল কৰিছোঁ এজন ইউটিউবৰ ভিডিঅ'ত গৈ, তেওঁলোকৰ জিমেইল ID ওলাইছিলোঁ, তেওঁলোকৰ ইনষ্টাগ্ৰাম ID ওলাইছিলোঁ, তেওঁলোকক ডাইৰেক্টলি মেইল কৰিছোঁ, DM কৰিছোঁ। তাৰপিছত গৈ মই 2-3টা ক্লাইণ্ট পাইছোঁ, আৰু তেওঁলোকৰ ফটো, ভিডিঅ', থাম্বনেইল মই এডিট কৰি আছোঁ। আপোনালোকে কেনেকৈ ক্লাইণ্ট বিচাৰিব লাগে, আৰু কেনেকৈ আপোনালোকে থাম্বনেইল এডিট কৰি আপোনালোকে পইচা ইনকাম কৰিব পাৰে, মই অন্য এটা ভিডিঅ'ত বাৰু ক'ম আপোনালোকক। এতিয়া নেক্সট অপশ্যনটো হ'ল আপোনালোকৰ ভিডিঅ' এডিটিং।
আপোনালোকে সেম প্ৰচেছ আপোনালোকে যদি ভালকৈ আপোনালোকে প্ৰফেচনেলভাৱে ভিডিঅ' এডিট কৰিব জানে তেনেহ'লে আপোনালোকে চিম্পলি কোনোবা ডাঙৰ ডাঙৰ ইউটিউবাৰ বা আপোনালোকৰ নতুনকৈ যিবিলাক ইউটিউবাৰ গ্ৰ' কৰিছে নতুনকৈ ভাইৰেল হৈছে তেওঁলোকৰ আপোনালোকে চেনেলটো যাওক বায়'ত চেক কৰক তেওঁলোকৰ যদি মেইল এড্ৰেছ দিয়া থাকে আপোনালোকে তেওঁলোকক মেইল কৰক আৰু কেনেকৈ মেইল কৰিব লাগে মই বাৰু বেলেগ এটা ভিডিঅ'ত আপোনালোকক দেখাই দিম আপোনালোকে কেনেকৈ মেইল কৰিব আপোনালোকে নহ'লে আপোনাৰ ইনষ্টাগ্ৰামত আপোনালোকে DM কৰিব DM কৰি আপোনালোকক যেতিয়া ৰিপ্লাই দিব আপোনালোকৰ ডেমো কিছুমান ভিডিঅ' এডিটিং চেম্পল আপোনালোকক দেখাই দিব আৰু আপোনালোকৰ যদি ভিডিঅ' এডিটিং তেওঁলোকক পচন্দ লাগে আপোনালোকে ডিল কৰিব পাৰিব মই যেনেকৈ প্ৰথমতে ডিল কৰিছিলোঁ প্ৰতিটো ভিডিঅ'ত 300 টকা তাৰপিছত এতিয়া মই লাহে লাহে স্কিলছবোৰ ডেভেলপ হৈছে মই এতিয়া ডিমাণ্ড কৰোঁ 500ৰ পৰা 600 টকা মই এতিয়া প্ৰতিটো ভিডিঅ' এডিটিঙত মই চাৰ্জ লওঁ আপোনালোকৰ সেনেকৈ আপোনালোকৰ প্ৰথমতে আপোনালোকৰ চাৰ্জটো কম ল'ব যেতিয়া আপোনালোকৰ স্কিলছ ডেভেলপ হৈ যাব তেতিয়া আপোনালোকে অলপ বেছিকৈ বেছি আপোনালোকৰ টকা চাৰ্জ কৰিব পাৰিব এতিয়া নেক্সট অপশ্যনটো লৈ আহিছোঁ বন্ধুসকল এতিয়া নেক্সট অপশ্যনটো আহিছোঁ এফিলেট মাৰ্কেটিং বন্ধুসকল বৰ্তমান ছ'চিয়েল মিডিয়াত এটা কথা আপোনালোকে মনত ৰাখিব যদি আপোনালোকে এফিলেট মাৰ্কেটিং কৰিবলৈ গৈছে তেনেহ'লে এফিলেট মাৰ্কেটিঙৰ নামত বহুতো স্কেম চলিছে কোৰ্চ বেছি আছে আৰু কিবা কিবি বহুত ধৰণৰ তেওঁলোকে স্কেম কৰিছে কিন্তু আপোনালোকে সেইবোৰ স্কেম নহয় আপোনালোকে এফিলেট মাৰ্কেটিঙত আপোনালোকে কি কৰিব পাৰিব মই আপোনালোকক চিম্পলি বুজাই দিছোঁ যেনেকৈ এতিয়া আপোনালোকে এমাজনত আৰু ফ্লিপকাৰ্টত বিগ বিলিয়ন্স ডে আৰু গ্ৰেট ইণ্ডিয়ানছ ফেষ্টিভেল চেল চলি আছে তাতে আপোনালোকৰ যদি বন্ধু বান্ধৱী বা আপোনালোকৰ পৰিয়ালবৰ্গৰ মাজত কিছুমান এনেকুৱা লোক থাকে যিসকলে শ্বপিং কৰি ভাল পায় আপোনালোকে কি কৰিব পাৰিব সেই এমাজন বা আপোনালোকে ফ্লিপকাৰ্টৰ এফিলেট লিংকছ আপোনালোকে ক্ৰিয়েট কৰিব পাৰিব সেই লিংকছৰ দ্বাৰা আপোনালোকৰ যিটো লিংকছ আপোনালোকৰ বন্ধু বান্ধৱী বা আপোনালোকৰ ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব সেই লিংকছটোৰ দ্বাৰা যদি তেওঁলোকে কিছুমান বস্তু শ্বপিং কৰে আপোনালোকে সেই বস্তুটোৰ আপোনালোকৰ 20 পৰা 30% আপোনালোকৰ কমিশ্যন পাই যাব ধৰি লওক আপুনি এযোৰ জোতা আপোনালোকৰ বন্ধুৰ মাজলৈ আপুনি সেই লিংকটো শ্বেয়াৰ কৰিছে আৰু সেই জোতাযোৰৰ দাম আছে আপোনালোকৰ 1500 টকা আপোনাৰ লিংকটোৰ দ্বাৰা আপোনালোকৰ বন্ধুজনে আপোনাৰ জোতাযোৰ কিনিলে আপোনালোকৰ 1500 টকা যেতিয়া পে' কৰিব তাৰে আপোনালোকৰ 200 পৰা 300 টকা আপুনি পাই যাব ইজ এ কমিশ্যন হিচাপে এতিয়া আহিছোঁ আপোনালোকৰ নেক্সট অপশ্যনটো লৈ আপোনালোকৰ ছ'চিয়েল মিডিয়া মাৰ্কেটিং বন্ধুসকল আপোনালোকে কিছুমান ৱেবছাইট দেখা পাব বা কিছুমান আপোনালোকে এপ দেখা পাব যিসকলত মানে ডিজিটেল প্ৰডাক্ট চেল কৰে যেনেকৈ ইনষ্টাগ্ৰাম লাইক ফিক্স কমেণ্টছ আপোনালোকৰ ইউটিউব এনেকুৱা ধৰণে কিছুমান মানে ৱেবছাইট পাব বা কিছুমান এপ পাব মই ভালদৰে খুলি কোৱা নাই আপোনালোকে বাৰু ৰিচাৰ্চ কৰি আপোনালোকে অলপমান বিচাৰ খোজাৰ কৰিলে আপোনালোকে পাই যাব তাতে যিটো বস্তু আপোনালোকে হ'লচেলত 1 টকাত কিনি আছে আপোনালোকে সেই বস্তুটো আপোনালোকে 100 পৰা 200 টকাত আপোনালোকে চেল কৰিব পাৰিব আপোনালোকে ধৰি লওক দিনত এটা বস্তু যদি চেল কৰিছে 100 টকা বা 200 টকা ওলাইছে তেনেহ'লে আপুনি এমাহত মিনিমাম আপুনি 20টা বস্তু সেনেকুৱা চেল কৰিলে আপোনালোকৰ হৈ যাব আপোনালোকৰ 2-3 হাজাৰ টকা আপোনালোকৰ আৰামছে আপোনালোকৰ পকেট খৰচ আপোনালোকৰ ওলাই যাব বন্ধুসকল আপোনালোকৰ যদি আপোনালোকৰ মোবাইল ফোনৰ দ্বাৰা আপোনালোকে ইনকাম কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে এইবোৰ স্কিলছ আপোনালোকে শিকক আৰু এইবোৰ স্কিলছ আপোনালোকে শিকি আপোনালোকৰ স্কিলছ ডেভেলপ কৰক লগতে আপোনালোকে মোবাইলৰ পৰা আপোনালোকৰ টকা ইনকাম কৰিবলৈ আপোনালোকে আৰম্ভ কৰক যদি আপোনালোকে ভিডিঅ'টো ভালদৰে বুজি পোৱা নাই তেনেহ'লে মোক কমেণ্টত জনাই দিব মই ইয়াৰ বিষয়ে মই ডেডিকেটেড এটা দীঘল ভিডিঅ' বনাম আপোনালোকে চাই তাৰ বুজি পাব বন্ধুসকল আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে আকৌ এবাৰ আপোনালোকক কৈছোঁ ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ মোৰ এই চেনেলটো আমাৰ 500 ছাবস্ক্ৰাইবাৰ ফেমিলি অতি ওচৰত আছে আপোনালোকে মোৰ সৰু চাই গ'লটো আপোনালোকে কমপ্লিট কৰি দিয়ক আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে চ' বন্ধুসকল আজিলৈ এইখিনি আছিল আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজত